ভিতৰত আটাইতকৈ ডাঙৰ কেলেংকাৰী হৈছে ইলেক্ট্ৰৰেল বন এই কথাটো মই তথ্য কৈছো দেই সুব্ৰমণিয়াম স্বামী সুব্ৰমণিয়াম স্বামী ফাইনেন্স মিনিষ্টাৰৰ হাজবেণ্ড নহয় সুব্ৰমণিয়াম স্বামী হাজবেণ্ড নহয় বহুত কিন্তু এই উঠি অহা প্ৰজন্মখিনি যে বহি আছে এই ছয় নং দফাত যিটো কথা কৈ আছে ছয় নং দফা কথাটোয়ে মই কওঁ অ আপোনালোকে চিন্তা কৰক আজি এটা ডিপাৰ্টমেণ্টত যেতিয়া এটা পোষ্ট ওলাব ওলোৱাৰ লগে লগে যেতিয়া চল্লিশ হাজাৰ দিনা পোষ্ট এটা ওলালে ওলোৱাৰ লগে লগে অসমৰ নিবনুৱাই এক লাখ ইণ্টাৰভিউ দিব তেতিয়া আমাৰ অহা প্ৰজন্মৰ অৱস্থা কি হ'ব প্ৰশ্নটো লাগিব এতিয়া আজি হিমন্ত বিশ্ব শৰ্মাই আজি চিন্তা কৰক আজি তৰুণ গগৈ ডাঙৰীয়াই সোতৰটা কোম্পানীৰ মালিক গৌৰৱ গগৈ ডাঙৰীয়াক বনাব নোৱাৰিলে কিন্তু আজি সোতৰটা কোম্পানীৰ মালিক বনাই থকা কাক গ'ল আজি আজি হিমন্ত বিশ্ব শৰ্মাৰ পুত্ৰ কলেজত পঢ়ি থকা ল'ৰাটো সোতৰটা কোম্পানী কিন্তু মালিক হ'ল আজি তৰুণ গগৈ ডাঙৰীয়াই আজি চিন্তা কৰক প্ৰয়াত মুখ্যমন্ত্ৰীয়ে তেখেতৰ পুত্ৰক আজি এখন ডাঙৰ ঘৰ বনাই থৈ যাব নোৱাৰিলে তেখেত আজি সাংসদ নিৰ্বাচন খেলিছে এখন ভাল ঘৰো নাই ৰাইজক লগ কৰিবলৈ তাতকৈ আৰু কিবা আছেনে আপোনালোকে চিন্তা কৰক আমাৰ প্ৰয়াত মুখ্যমন্ত্ৰী ডাঙৰীয়া এটাই চিন্তা কৰিলে ৰোৱনী বোৱনী দাৱনী এইখিনিহে চিন্তা কৰিছিলে আজি তেখেতসকলে যিটো ফটনি মাৰিছে এই মেডিকেল কলেজখন কংগ্ৰেছে গঢ়ি থৈ গৈছিলে কংগ্ৰেছে গঢ়ি থৈ যোৱাত আপোনালোকে জানে যে আজি উঠি অহা প্ৰজন্মই কেইবাজন যুৱকেও কৈছে যে আজি মেচিনকেইটা নাইকিয়া তাতকৈ আৰু দুখৰ কিবা আছেনে আজি তেখেতৰ ভৰিটো ভাগিছে যিজনে আজি

প্ৰতিনিধি আপোনাৰ তপন গগৈ আৰু আপোনালোকে দুটা সমষ্টিত প্ৰাৰ্থিত্ব আগবঢ়াইছে আপোনাৰ ধুবুৰী আৰু বৰপেটা আৰু আপোনালোকৰ তাৰ বিনিময়ত বাকীকেইটা চৈধ্যটা সমষ্টিত নহয় বা আপোনাৰ বাৰ এঘাৰটা সমষ্টিত এটা ইউ পি পি এলৰ বিজেপিক সমৰ্থন আগবঢ়াইছে কিয় আগবঢ়াইছে কাৰণ এইটো কাৰণে কৈছোঁ যে অসম গণ পৰিষদ যেতিয়া জাতীয়তাবাদী শিবিৰৰ অন্যতম কেন্দ্ৰ তপন গগৈ সদৌ অসম ছাত্ৰ সন্থাৰ পৰা অহা মই যদি আপোনাক সুধো যে সেই অসম চুক্তিৰ ছয় নম্বৰ দফা বা অসম আন্দোলনৰ ফচলসমূহকেই দেখোন যোৱা পাঁচটা বছৰত আমি দেখা পোৱা নাযালোঁ তাৰপিছতো ধন্যবাদ প্ৰথম কথা হ'ল যে মই আজি এটা ৰাজনৈতিক দলৰ প্ৰতিনিধি হিচাপে মিত্ৰ দলৰ প্ৰাৰ্থীগৰাকীক জিকিবৰ কাৰণে ক'ব লাগিব ঠিক তেনেকৈ বিৰোধী পক্ষৰ নিজৰ প্ৰাৰ্থী সমৰ্থন দিব আমাৰ জাতীয় অৰ্গেনাইজেশ্যনসমূহে যি আছে তেখেতসকলৰ যুক্তি দিব আপুনি যিকেইটা প্ৰশ্ন কৰিছে ইয়াৰ প্ৰশ্নৰটো এইটোৱেই যে চাওক অসম গণ পৰিষদ দলটো এটা জাতীয় দল হিচাপে আমি ভাবোঁ যি বিশ্বাস কৰি আজিও অসম গণ পৰিষদ দল কৰি আছোঁ আৰু দলাৰ বগৰি কিন্তু হোৱা নাই এই কথাটো স্পষ্টভাৱে আৰু যোৰহাটে ৰাইজে জানে প্ৰথম কথা হ'ল যে যোৰহাট বৌদ্ধিক জেগাৰ বুলি সকলোৱে জানে আৰু আমি প্ৰত্যেকৰে শুনিছোঁ আমি কিন্তু নীৰৱ হৈ আছোঁ আমি আমাৰ শাসকীয় পক্ষৰ ফালৰ পৰাও কিবা যদি কৈছে বা বিপক্ষও কৈছে আমি একো মাত বতা নাই কিন্তু এটা কথা আমি মিত্ৰতাৰ যিটো ধৰ্ম সেই ধৰ্ম আমি পালন কৰিম সেইটো স্পষ্ট কথা আৰু দ্বিতীয় কথাটো হ'ল যে আজি চৌধ মিত্ৰতাৰ ধৰ্ম পালন কৰিবলৈ গৈ ক'ৰবাত আপোনাৰ শেষ কৰিবলৈ দিয়ক মই কৈ যাওঁ য'ত লাগি যায়তো হয় প্ৰথম কথা হ'ল যে আমি চৈধ্যটা লোকসভা সমষ্টিতে আমাৰ মিত্ৰজোঁট মিত্ৰজোঁট ভাৰতীয় জনতা পাৰ্টী আছে ইউ পি পি এল আছে অসম গণ পৰিষদ আছে আমাৰ গণশক্তিও আছে আজি আমি জাতীয় সমস্যাবিলাকৰ পৰা আমি গাৰাই দিয়া নাই এইটো স্পষ্ট কথা আমি কিন্তু এই চৰকাৰখনৰ মিত্ৰ চৰকাৰখনত আওপকীয়াকৈ কিন্তু জাতীয় সমস্যাখিনি সমাধান কৰা আমি দেখিবলৈ পাইছোঁ কেনেকৈ আজি ধৰক যিখিনি বাংলাদেশী আছিল পত্ৰ মাটি দখল কৰিছিল সেইখিনিয়ে এই মিত্ৰটোত চৰকাৰখনে উচ্ছেদ কৰিছে কৈছে নাই এইটো কথাটো চবেই জানে এই কথাখিনিয়ে কৈছো এনেকুৱা কিছুমান কাৰ্যৰ কাৰণে আমাৰ দলীয় নেতৃত্বই আজি মিত্ৰ তাত আমি স্বীকাৰ কৰিছো ধন্যবাদ মই এতিয়া চিঠি আপোনাক এটা প্ৰশ্ন কৰিব লাগিব মোৰ গাত ছালৰ বেমাৰ হৈ আছে মোৰ গাত নখৰ বেমাৰ হৈ আছে বাট মোৰ লিভাৰ চিৰিয়চিছ হৈ আছে এই তিনিটাক ৰোগত মই আক্ৰান্ত হৈ আছো এতিয়া নখৰ বেমাৰটো ভাল হৈছে ছালৰ বেমাৰটো মোৰ ভাল হৈছে আক্ৰান্ত হৈ আছো বাট লিভাৰ চিৰিয়াচেছটো মোৰ ভাল হোৱা নাই মই জীয়াই থাকিমনে নহয় সেইটো আপোনাৰ নহয় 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 মই কৈছোঁ মই মই কৈছোঁ যে মোৰ ভাল হোৱা নাই মোৰ ভাল হোৱা নাই অসম চুক্তি ছয় নম্বৰ দফা কাৰ্যকৰী হোৱা নাই অসম চুক্তি আখৰে আখৰে পালন হোৱা নাই মই প্ৰশ্নটো লৈ লৈছোঁ যিহেতু আপোনাক সেইটো সুধিব পৰাৰ অধিকাৰ আছে বুলি হ'ব কাৰণ আপুনি অসম গণ পৰিষদ ৰাইজৰ দল অসম গণ পৰিষদ ৰাইজে গঢ়া দল গতিকে ৰাইজৰ প্ৰশ্নৰ সন্মুখীন হ'ব লাগিব অসম চুক্তিৰ ছয় নম্বৰ দফা বা পাঁচ নম্বৰ দফাৰ আত্মাক হত্যা কৰি চি এ এৰ পক্ষত ভোট দিছিল আপোনালোকৰ সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই অসম চুক্তি আপোনালোকে স্বাক্ষৰ কৰিছিল অৰ্থাৎ অসম গণ পৰিষদ এতিয়া আছুৰে কৰাৰ পিছত অসম গণ পৰিষদ আমি তথ্য ভিত্তিক হ'ব লাগিব কথাখিনি হেমন্ত কলিতা আছেই তেতিয়া সকলোখিনি কথা তেখেতৰ জ্ঞাত এসময়ত আপোনালোকৰ দলৰ জনপ্ৰতিনিধি কিন্তু সেই চুক্তিখন নস্বাদ কৰি কাক কাখন সমৰ্থন কৰা অসম গণ পৰিষদৰ নেতৃত্বই যদি উচ্ছেদৰ কথা কয় সমৰ্থনৰ কথা কয় কিমান নহয় চক অসম গণ পৰিষদ দলে এটা দল আছিল যিটো দলে যেতিয়া নাগৰিক সংশোধনী বিধেয়ক আছিল আমাৰ দুজনকৈ সাংসদে নাগৰিকৰ সংশোধনী বিধেয়ক সাংসদত ফালি পেলাই কিন্তু ভোটটো ক'ত দিছিল এক মিনিট ক'বলৈ ক'বলৈ দিয়ক ক'বলৈ দিয়ক ক'বলৈ দিয়ক কা আইনত পৰিণত হ'ল তেতিয়াতো ভোটটো তেখেতৰ পদত্যাগ কৰিব পাৰিলেহেঁতেন যিদৰে অতুল বৰাক কেশ মহন্ত ফণীভূষণ চৌধুৰীয়ে পদত্যাগ কৰিছে এইটো আমাৰ কেন্দ্ৰীয় নেতৃত্বই কিবা আমি নেতৃত্ব মানিছো নেতৃত্বই নেতৃত্বই যিটো হুইপ দিছে হুইপ মতে তেখেতে কৰিছে এই কথাটো কিন্তু আমি কওঁ আমি আশাবাদী ময়ো এজন ছয় জনগোষ্ঠীয় ব্যক্তি মই চুতীয়া বাদৰ মানে সম্প্ৰদায়ৰ ময়ো ছয়জনীয়া জাতীয় হোৱাটো কামনা কৰোঁ আজি আমাৰ যিখিনি মন্ত্ৰী সাংসদ নহয় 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 আপুনি মই মোৰ প্ৰশ্নটো হয় মোৰ প্ৰশ্নটো সেইটো নহয় মই কৈছো যে তেখেতে ভোট দিলে আল্টিমেট নিজৰ ৰায়টো কত দিলে আপুনি যদি ক'লে যে সংগ্ৰামৰ মই একদম একমত আপোনাৰ লগত আপোনালোকৰ বাধ্যবাধকতাখিনিও জানো মানে দলীয় নেতৃত্বৰ যিটো সমৰ্থন বাধ্যবাধ্যকতাটোৰ কাৰণে এইটো কৰিছে তাৰ কাৰণে কেন্দ্ৰীয় নেতৃত্ব নিশ্চয় ধন্যবাদ ধন্যবাদ মই উত্তৰটো পাইছো ধন্যবাদ মই পাৰ্শ্বকলে একদম মানে কংগ্ৰেছ সেই যিখিনি মানুহ আছে যিখিনি মানুহে সেই গ্ৰামাঞ্চলত বাস কৰে তাৰ যে নামঘৰটোৱে পাঁচ লাখ টকা পাইছে সাত লাখ টকা পাইছে সেই যে উন্নয়নবোৰ সেইবোৰ কিহৰ আধাৰ কথা কথা মাজত নকব কথা কথা মাজত নকব প্ৰথম কথা শৈক্ষিক এটা বিদ্যায়ত আদি পৰিৱেশ গঢ়ি তোলাত সাংস্কৃতিক ক্ষেত্ৰটোত উন্নীতকৰণ কৰাত ক্ৰীড়া ক্ষেত্ৰত উন্নীতকৰণ কৰাত তপন কুমাৰ গগৈ ডাঙৰীয়াৰ যিটো ভূমিকা সেই ভূমিকাটো ইয়াৰ মানুহখিনিয়ে নিৰ্ধাৰণ নকৰে সেই সেই নিৰ্ধাৰণটো কৰিব সেই হাতী খুলি চাহ বাগিচাৰ মানুহখিনিয়ে যত কালি গৌৰৱ গগৈ মিটিং কৰিবলৈ যাতে পঁচিছটা মানুহ হৈছে কালি হাতী খুলি চাহ বাগিচাত সোণোৱাল চাহ বাগিচাত যেতিয়া গৌৰৱ গগৈ মিটিং কৰিব গৈছে তাত হৈছে পঁচিছটা মানুহ আৰু তপন গগৈ মিটিং কৰিবলৈ য'ত মিটিঙত হৈছে এহেজাৰ মানুহ পাৰ্থক্যটো সিমানেই চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টখনৰ কথা অনুভৱ কৈ আছে এতিয়া ইতিহাসটোতো কৈ ইতিহাসটোলৈ যেতিয়া যাওঁ তেতিয়া লাষ্ট পাই যাব ঊনৈছশ তিৰাশী চনৰ কথা হিতেশ্বৰ শইকীয়া মুখ্যমন্ত্ৰী তৰ কাৰত আব্দুল মহিম মজুমদাৰ কোন আছিলে তেখেত আইন মন্ত্ৰী আইন ডি এতিয়া আইনখন কোনে আনিছিলে আব্দুল মহিম মজুমদাৰ আনিছিলে এতিয়া চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ কথা কংগ্ৰেছী মানুহবিলাক কৈ থাকে কিবা লাভ আছে নেকি লাভটোতো নাই সেইকাৰণে এই লাভ নাইকিয়া কথাবোৰ কংগ্ৰেছৰ জিকিবতো কোনোদিন নোৱাৰে জিকিব কোনোদিন নোৱাৰে এজন মানুহ আছিলে আমাৰ ফিৰোজ্বাহ তুকলক ফিৰো শ্বাহ তুগলকৰ দিনত অমুচলমান মানুহবোৰৰ ওপৰত যি জীয়াকৰ আৰোপ কৰিছিলে সেই ইতিহাসটো কোনে আৰম্ভণি কৰিছে ফিৰোজ শ্বাহ তুগলক আৰু হিতেশ্বৰ শইকীয়া ডাঙৰীয়াৰ আইন মন্ত্ৰী আব্দুল মহিম মজুমদাৰ মাজত কোনো পাৰ্থক্য নাই মানে ফিৰোজ শ্বাহ তুগলক আৰু কংগ্ৰেছৰ মাজত কিবা পাৰ্থক্য দেখিছে নেকি আৰম্ভণি কৰিছে তেওঁলোকে আৰম্ভণি কৰিছে তেওঁলোকে আই এম ডি টি আইনখন কি কোনে বাতিল কৰিছিলে সেইখনত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত বাতিল হৈছিলে সেইকাৰণে এতিয়া কথাটো এনেকুৱা ধৰণৰ ডি এছ পি চাকৰিটো দৰ আঠান্নব্বৈ লাখ টকাত অপশ্যন ওৱান কৰ টু কৰ থ্ৰী কৰ হোৱা নাই ডি এছ পি চাকৰিটো আজিৰ দিনত এ পি এছ চিত কেলেংকাৰীটো নায়িকা কোনে কৰিলে বিজেপিয়ে কৰিলে নিকা নিযুক্তি কাৰ দিনত হৈছে বিজেপিয়ে কৰিছে আজি ধুনীয়াকে কোনোবাই কৈ আছে সৰব নীৰৱৰ কথা কৈ আছে মই সেইটোকে কৈছো প্ৰেক্টিকেলি কৈছো আজিৰ দিনটোত কথাখিনি শুনক আজিৰ দিনটোত আজিৰ দিনটোত আজিৰ দিনটোত আমি আজিৰ দিনটোত যিমানখিনি এতিয়ালৈকে মিটিং কৰিছো এই দহখন মিটিঙত আমি যদি চাওঁ পোন্ধৰশ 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 মানুহ সুনীত দা এই কথাবোৰৰ ওপৰত ভিত্তি কৰি এই কথাবোৰৰ ওপৰত ভিত্তি কৰি বিজেপি মানুহৰ মাজলৈ গৈছে আমাকতো মানুহে গালি পোৱা নাই কংগ্ৰেছ কিয় যাব পৰা নাই মানুহ পঁচিছটা ত্ৰিছটা পঁয়ত্ৰিছটা মানুহ সভাবোৰত হৈছে আপুনি চাব পাৰে সেইকাৰণে এনেকুৱা ধৰণৰ চিন্তাটোত উন্নয়নমুখী যাত্ৰাটোক মানুহে সন্মান কৰিছে আৰু ৰাইজৰ আশীৰ্বাদ লৈ বিজেপি গৈছে মই প্ৰফুল্ল কুমাৰ মহন্তই হওক সেয়া লাগিলে হিমন্ত বিশ্ব শৰ্মাই হওক সেয়া লাগিলে সৰ্বানন্দ সোণোৱালেই হওক সেয়া লাগিলে মনোজ বৰুৱাই হওক সেয়া লাগিলে তপন কুমাৰ গগৈয়ে হওক এটছেট্ৰা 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 দাদা এইটো অসমীয়া জাতিৰ দুৰ্ভাগ্য খুব জ্বলন্ত সমস্যা এটা যে পাত লোৱা নোলোৱাক লৈ পেলাই চলি আছিল এই সমস্যাটোৰ ক্ষেত্ৰত শাসক বা বিৰোধী কেনেকুৱা ধৰণৰ সমৰ্থন পাইছিল আৰু কি আশা কৰে খুব চবুকৈ আমাৰ যোৰহাটৰ নিচিনা এটা জেগাত আজি আপোনালোকে ইমান ধুনীয়া এটা অনুষ্ঠান কৰিছে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাকো সুধিছে আমি কোনো দলৰ নহয় আমি নিৰপেক্ষভাৱে কাম কৰি আহিছোঁ আমি দেশৰ উন্নতিত আমি অৰ্থনীতিত আমি অৰিহণা যোগাইছোঁ আমাৰ লগতে আমি বিছ পঁচিছ হাজাৰ ক্ষুদ্ৰ চাকৃতিক যোৰহাটত আছোঁ লগতে আমাৰ লগত লাখ মানুহৰ পৰিয়াল চলি আছে গতিকে আমি ভাবিছোঁ প্ৰত্যেকটো দলৰে উদ্দেশ্য হ'ব লাগে এই মানুহখিনিক কেনেকৈ আমি সহযোগিতা আগবঢ়াব পাৰোঁ গতিকে আমি অনাগত দিনত ভাবিম যাতে তেওঁলোকে চকু দিয়ে আমাক চাই যিখিনি মানুহে এটা চেষ্টা কৰি আহিছে দেশখনক পৰিয়ালকেইটা চলাবলৈ সেই মানুহখিনিক যাতে অকণমান সহায়ৰ হাত আগবঢ়াব লাগে বিপদৰ সময়ত আহিব লাগে আৰু জিকাহৰা চবৰে থাকিব প্ৰত্যেকটো দলে কাম আজি জিকিব কাইলৈ জিকিব গতিকে আমি দেখি আহিছোঁ অসমখনৰ উন্নতিৰ হকে যিখিনি মানুহে কাম কৰি আহিছে যিখিনি নৱ যুৱ প্ৰজন্ম আহিছে তেখেতসকলক যাকে সহায়ৰ হাত যোনে আহক তেখেতসকলে আগবঢ়াই এই আমাৰ মই একেবাৰে শেহত তেখেতসকলে খুজিছোঁ তেখেতে যিটো কথা কৈছে তেখেতে দুটা কথা হয়তো গম নাপায় ক্ষুদ্ৰ চাহ খেতিয়কৰ কথাটোত অসম আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ অন্যতম সাংসদ পল্লৱ লোচন দাস ডাঙৰীয়াই এটা ভূমিকা লৈ কেইবাটাও চাহ যিহেতু প্লেণ্টাৰ্চ এছ'চিয়েচন এ বি আই টিয়ে আৰু মই নিজে সেই কথাটোত কিছু উদ্যোগ লৈছিলোঁ কালি মোক তিতাবৰৰ শান্তনু গোস্বামী তেওঁ ক্ষুদ্ৰ চাহ খেতিয়ক তেওঁ মোক এই কথাটো পৰহি অৱগত কৰিলে ৰাতি অৱগত কৰাৰ পিছত মই পল্লৱ লোচন দাস ডাঙৰীয়াক এই কথাটো অৱগত কৰাৰ পিছত এই কথাটোত অকল যে মই কোৱা যে তেখেতে বা ভাগ লৈছে অইনৰ সহযোগ থাকিব পাৰে কিন্তু কিন্তু লোচন দাসকে টিকটৰ পৰা বঞ্চিত কৰিলে বঞ্চিত কৰা নাই যাক তেওঁলোকে গালি পাৰিছে কাইলৈ তেওঁ নেতা হৈ ভাষণ দিব এওঁলোকে হাত চাপৰি মাৰিব এতিয়া কথা হল কি লোক উদাহৰণ ৰাণা গোস্বামী বহুত উদাহৰণ আছে বহুত উদাহৰণ আছে কৈ পেলাই ভাগৰি পৰিব আপুনি আৰু দ্বিতীয় কথা হ'ল যে আমি বিধানসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচন দুটা সুকীয়া বিশ্লেষণটো বেলেগ ধৰণে কৰিব লাগিব ইয়াত লাখপতি বাইদেউ আঁচনি অৰুণোদয় আঁচনি সেইবোৰ আচলতে ষ্টেট গভমেণ্টৰ কিছুমান স্কীম ইয়াক সেইবোৰ লৈ ইয়াত আলোচনা কৰিব নালাগে কাৰণ আমাৰ তাত আইন হ'ব লোকসভাত আইন হ'ব সেই আইনখনত তাত বিতৰ্কত অংশগ্ৰহণ কৰিব লাগিব আমাৰ অধিকাৰবোৰ সংবিধানিক ৰক্ষা কব সেইবোৰ কেলে হোৱা নাই কাৰ আমি সেইবোৰ এতিয়া ভোট নিদিওঁ সেই আবেগটো আছিলে পঁচাশী চনত যেতিয়া হিতাধিকাৰী নাছিলে তেতিয়া মানুহে ভোট দিছিলে এই বিষয়বোৰ লৈ পেলাই কিন্তু বৰ্তমান বিষয় দিছে মই অৰুণোদয় পালো নাই মই গেছৰ চিলিণ্ডাৰটো বিজুলী আঁচনিটো পালো নে নৰিলো সেই আমি সংকীৰ্ণ মনোভাৱ হ'ল সেই আৱদ্ধ হৈ গৈছে এতিয়া সেই অসমীয়া জাতি থাকক নাথাকো দৰকাৰ নাই মই অৰুণোদয়টো পালো নাই মই লাখপতি বাইদেউতো পালো নে নাই সেইখিনি কথা হৈ গৈছে আৰু বিজেপিৰ প্ৰতি এটা অনুৰোধ থাকিলে তেওঁলোকে এখন ধুনীয়া ৰাজধানী এক্সপ্ৰেছ যে তেনেকুৱা এখন ট্ৰেইন আছিলে সেই ট্ৰেইনখনত যাতে তেওঁলোকে পেছেঞ্জাৰ ট্ৰেইনলৈ পৰিণত নকৰে তেওঁলোকে কিন্তু মানুহ সোমোৱাই সোমোৱাই সেইখন পেছেঞ্জাৰ ট্ৰেইনলৈ পৰিণত কৰিছে ষ্টপেজো বঢ়াই বঢ়াই গৈ আছে সেইখন যাতে পেছেঞ্জাৰ ট্ৰেইনলৈ পৰিণত নকৰে কাৰণ তাত বহি থকা মানুহকেইটাই অশান্তি পাব উঠি থকা মানুহকেইটাই কিন্তু অশান্তি পাব মই আজি মই তৎ তৎ চাই পেলাই এটাই অনুভৱ হৈছে কাৰণ ঊনৈছশ সত্তৰ চনৰ পৰা টক শ্ব' কৰিছো যে যোৰহাটৰ নিচিনা এখন শিক্ষিত ঠাই যি দলে নহওক কিয় এই হুলস্থুলটো গোটেই আজি ভাৰতবৰ্ষৰ চবে ঠাই এইটো স্বাস্থ্য যাতে এনেকুৱা কাম কোনেও নকৰে যোগ জুৰি আমি কথাবিলাক শুনো আৰু আজি আমি যি তথ্য কৰিছোঁ আজি আমাৰ জনতা পাৰ্টীৰ সভাপতি হেমন্ত কৈলা এসময় ছাত্ৰ নেতা আমাৰ সৌৰভ আছিলে মোৰ ভাই সিও এখনত ছাত্ৰ নেতা আমিও আছিলোঁ কৰ্মচাৰ বিহুটো কিন্তু ঊনৈছশ আশী চনৰ পৰা যি আন্দোলন কৰিছিলোঁ প্ৰফুল্ল মহন্তৰ লগত ভিগু ফুকনৰ লগত তপন গগৈৰ লগত সৰ্বানন্দ সোণোৱালৰ লগত সেই আন্দোলনবিলাক কি হ'ল আঠশ পঁচপন্নজন শ্বহীদৰ লগত আমাৰ আষষ্ঠিজন কৰ্মচাৰী সেই সময়ত শ্বহীদ হৈছিল সকলোৱে যিয়েই যি নকৰক যিয়েই ৰাজপথত নহওক কিয় কাখন যদি সহ্য কৰিবলৈ দিওঁ অসমৰ আমাৰ অৱস্থা নাইকিয়া হ'ব আমাৰ ল'ৰা ছোৱালীকো যাব আজি বহুতে যুক্তি দাঙিছে যে আমাৰ কিছুমান ফ্লাইঅভাৰ হৈছে আমুক উন্নত হৈছে আমি ভাল পাইছোঁ ফ্লাইভাৰ হৈছে কিন্তু ভৱিষ্যত এই কাণৰ পাছত এইখন ফ্লাইঅভাৰৰ ওপৰত কাৰ ল'ৰা ছোৱালীয়ে অহা যোৱা কৰিব সেইটো আজি যোৰহাট সমাজে নহয় অসমৰ ৰাইজৰ কাৰণে আজি এটা চিন্তাৰ বিষয় হৈ পৰিছে ধন্যবাদ জাতীয় পৰিষদৰ পৰা আহিছে হয় মই অসম জাতীয় পৰিষদৰ পৰা আহিছোঁ কথা হ'ল যিহেতু নিৰ্বাচনৰ ওপৰত টপিকটো চলি আছে আমি এনেকুৱা এজন সাংসদে বৰ্তমান যোৰহাটত বিচাৰোঁ যিজন সাংসদে সমগ্ৰ যোৰহাট সমষ্টিটো উন্নয়নৰ হকে বৰ্তমান সময়ত মাত মাতি যাব পাৰে আমি এইটো মই এই কথা উনুকীয়াই যাওঁ যিহেতু নিৰ্বাচনৰ বতৰ আমি এনেকুৱা এজন সাংসদ বিচাৰিছোঁ যিজনে সংসদত বৰ্তমান কাখনৰ ওপৰত মাত মাতিছে দেই আমাৰ আটাইতকৈ অসমৰ দুৰ্ভাগ্যজনক সমস্যাটো হৈছে কাখনক লৈ পৰৱৰ্তী সময়ত অসম আন্দোলন হৈছিল সেইটো বাদ দিয়ক অসম আন্দোলনৰ সাতশ পঁচপন্নজন শ্বহীদ সেইটো আমি বাদ দিলোঁ সেই সেইটো বাদ এই কাৰণেই দিব আমি বাদ দিয়া নাই আমি ঊনৈছশ এসত্তৰ চনটো যিহেতু এতিয়া ইমপ্লিমেণ্ট হোৱা নাই দুহেজাৰ চৈধ্য চনটো যিহেতু আনিলে আমি আটাইতকৈ আমি আটাইতকৈ দুখত দুখত পৰিলোঁ এইটো কাৰণে যে সৰ্বানন্দ সোণোৱালৰ নিচিনা জাতীয় নেতা এজন অসমৰ মুখ্যমন্ত্ৰী হৈ যেতিয়া কেন্দ্ৰত তাৰ ইমপ্লিমেণ্ট হ'ল তেতিয়া মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কোনো মাত নমাতিলে দুই নম্বৰৰ পৰৱৰ্তী সময়ত তপন গগৈয়ো আমি সংসদত তাৰ সম্পৰ্কত এটা মাত মতা আমি দেখা নাপালোঁ সেইকাৰণে আমাৰ অতি দুখ লাগিল যে তাৰ যাৰ কাৰণে পাঁচজন শ্বহীদ হ'বলগীয়া হ'ল সৰ্বানন্দ সোণোৱাল জাতীয় নেতাৰ এজন জাতীয় নেতাৰ নেতৃত্বত যেতিয়া পাঁচজন নেতা শ্বহীদ হ'বলগীয়া হ'ল এইটোতকৈ দুৰ্ভাগ্যজনক বিষয় নাই সেয়ে আমি ভাবিছোঁ এতিয়া পৰৱৰ্তী সময়ত নিৰ্বাচন আহিছে নিৰ্বাচনৰ উত্তৰ ৰাইজে দিব পৰৱৰ্তী সময়ত এতিয়া গৌৰৱ গগৈ যি সংসদত বলিষ্ঠ পদক্ষেপ ভাৰতবৰ্ষ এটা জ্যোতিষ্ক বুলি কৈছোঁ কেন্দ্ৰ নৰেন্দ্ৰ মোদীৰ পৰা আৰম্ভ কৰি গৃহমন্ত্ৰী অমিত শ্বাহৰ যি দৃষ্টি আকৰ্ষণ কৰিব পাৰিছে যি থৰ লাগি পানী গৌৰৱ গগৈলৈ চাই আছে আমাৰ দৃষ্টিও আমি ভাবিছো যে তেনেকুৱা এজন নেতাই আমাৰ নিশ্চয় নিশ্চয় সেই নিশ্চয় মই এইফালে যাম অকমান অকমান আহ কিয় গৌৰৱ গগৈ ভোট দিব লাগিব মই আপোনাৰ মাধ্য়মেৰে এই পেনেলটো শেষ কৰিব বিচাৰিম যোৰহাটবাসীৰ কথাটো হ'ল কি আমি গৌৰৱ গগৈ ডাঙৰক ভোট দিবৰ কাৰণে এইকাৰণেই বিচাৰোঁ কাৰণ আমি আজিলৈকে এটা বস্তু অসমীয়া প্ৰৱজন আছে নহয় ফকৰাজনে শুই থকা শিয়ালে হাঁহৰিব নোৱাৰে তো গৌৰৱ গগৈ ডাঙৰীয়া শুই থকা শিয়াল নহয় আৰু তপন গগৈ ডাঙৰীয়া হৈছে শুই থকা শিয়াল যিটো আমি কওঁ যে সৰব নীৰৱ ঠিক আছে দুই নম্বৰ কথাটো হৈ গ'ল তেওঁলোকক আপুনি উপৰোপ্ত বক্তাসকলে যিবিলাক কথা কৈ আছে এতিয়া আমাৰ এ জি বি দলৰ এজন ব্য মানে সভাপতি আছিল তেখেতে কিছুমান কথা ক'লে তেখেতসকলে অসম জাতীয়তাবোধ এইবিলাকৰ কথা কৈ আজি কাৰ সপক্ষে তেওঁলোকে তেখেতৰ প্ৰতি আপোনাৰ প্ৰশ্নটো সেইটোৱে তেওঁলোকে কাৰ সপক্ষে আছে আৰু আমি এটা কথা ক'ব খোজো যিটো দলৰ ব্যক্তিয়ে জাতিৰ পিতাজনকে সন্মান কৰিব নাজানিলে তেনেকুৱা দল বিষয় পক্ষে এবাৰ ভোটদানৰ যাত নহয় ভালেকেইটা কথা কৈ আছে যে তেওঁ এটেণ্ডেঞ্চ বেয়া আপোনাৰ যদি চাই তপন গগৈ ডাঙৰীয়াৰ প্ৰেছ ইণ্ডিয়া ডট অ' আৰ জিত এইটি টু এইটি টু পাৰ্চেণ্ট ছেভেণ্টি নাইন পাৰ্চেণ্ট ছেভেণ্টি এইট পাৰ্চেণ্ট চেমলি আপুনি যদি গৌৰৱ গগৈ চাই ছেভেণ্টি ছিক্স ছেভেণ্টি নাইন ছেভেণ্টি এইট এতিয়া মই যাওঁ যদি আপোনালোকে চাই যে তপন গগৈ কোনখিনি কথা কৈছিলে তপন গগৈ আপোনাৰ হুলুঙাপাৰাত যিটো হ'লৌ বান্দৰৰ ওপৰত যিটো প্ৰব্লেম হৈ আছে দুটা ফেলে দু দুবাৰ হৈ আছে সেইটো ওপৰত উত্থাপন কৰিছিলে আৰু আপোনাৰ যোৱা চৰাইদেউ চৰাইদেউত এখন যে জহৰ নৱোদয় বিদ্যালয় লাগে আমাৰ ল'ৰা ছোৱালীবোৰ পঢ়িব লাগিব ন এই আপোনাৰ গৌৰৱ গগৈ ডাঙৰীয়াই অসমৰ কথা নকয় তেওঁ কি হয় দেলহিৰ কথা ক'ব তেওঁ কি ক'ব এই মানে আপোনাৰ পাঞ্জাৱৰ কথা ক'ব তো আমাৰ তপন গগৈ ডাঙৰীয়া তেজে পূজে অসমীয়া হয় এটা মোৰ কথাখিনি ক'ব দিয়ক দাদা তপন গগৈ ডাঙৰীয়া তেজে পোজে আমাৰ অসমীয়া হয় তেজে পোজে আমাৰ একেবাৰে চহা গাঁৱৰ ল'ৰা হয় আৰু এইটো কাৰণে আমাৰ কথা কয় তপন গগৈ ডাঙৰীয়াই তপন গগৈ ডাঙৰীয়া আমাৰ কথা কয় কিন্তু গৌৰৱ গগৈ ডাঙৰীয়াই পাঞ্জাৱৰ কথা কয় এটা কথা মনত ৰাখিব আপোনাৰ এই মোক ক'বলৈ দিয়ক মোক ক'বলৈ দিয়ক আপোনাৰ আপুনি আপোনালোক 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 বহুত জ্যেষ্ঠ আপোনালোক দুজন বহুত জ্যেষ্ঠ এইটো এই সৰু ল'ৰাই কৈলে সুচায় আপোনালোকে ক'লে নোখোজায় বহুত জ্যেষ্ঠ আপোনালোক খুব চমুকৈ সেমৰিব লাগিব পঁচিছ পঁচিছ সাত দাদা পঁচিছ সাত দুহেজাৰ ঊনৈশ চনত তপন গগৈৰ প্ৰশ্নবিলাক আছিলে সদনত আমাৰ যোৰহাট কেন্দ্ৰিত আমাৰ স্থানীয় কেন্দিত আৰু এটা কথা মনত ৰাখক যে পঁচিছ সাত আপুনি চাব ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী দহ বছৰ কাৰণে হল এই দহ বছৰত কিন্তু আমাৰ মোদী ডাঙৰীয়াৰ গাত কোনো ধৰণৰ এনেকুৱা দাঁত লগাব নাই পৰা এই আলোচনাই ইয়াত প্ৰমাণ কৰিছে আৰু মই এগৰাকী মহিলা হিচাপে আমাৰ অসম ৰাজ্যখনত যি কংগ্ৰেছ দলে আমাৰ অসমীয়া মহিলাসকলক দাৱনী ৰ সীমাবদ্ধ কৰি ৰাখিছিল এতিয়া অসমীয়া জাগ্ৰত হৈছে প্ৰধানমন্ত্ৰী থাকোতে এই বিলখন পাছ হৈছে আৰু আপোনাৰ ওচৰত মই শেষ কৰিম তাৰপিছত পেনেললৈ যাম শেষ কৰিম আমাৰ কংগ্ৰেছ দলৰ যিসকল কৰ্মী আছে তেখেতসকলে কৈছে যে তপন গগৈ ডাঙৰীয়াক জিকাবৰ কাৰণে মুখ্যমন্ত্ৰীৰ পৰা সকলো মন্ত্ৰী আমাৰ ইয়ালৈ আহিছে হয় আহি আহিছে নিশ্চিতভাৱে আহিছে কিয়নো আমাৰ দলে প্ৰক্ষেপ কৰা প্ৰাৰ্থীজনক জিকাবৰ কাৰণে আহিবই কিন্তু মই কংগ্ৰেছ দলৰ বন্ধুসকলক এটা কথা মই সুধিব বিচাৰিছোঁ যে আজি কেইদিনমানৰ আগতে শিৱসাগৰত ৰাইজৰ দলৰ সভাপতি সন্মানী অখিল গগৈ ডাঙৰীয়াই এটা কথা কৈছিলে যে যোৰহাট মৰিয়নি তিয়ক তিতাবৰত কংগ্ৰেছ দলৰ যিসকল কৰ্মীয়ে যেনেদৰে কাম কৰিব লাগিছিলে তেনেদৰে কৰা নাই সঁচাকৈ কৰা নাই নেকি বাৰু আপোনালোকে সঁচাকৈ কৰা নাই নেকি বাৰু মই শেষ অংশলৈ আহিব লাগিব কলিতা ডাঙৰীয়া যে কথাখিনি ৰাইজৰ মতৰ পৰা লগত কথা পাতি পেলাই যিখিনি হ'ল বিৰোধীয়ে সদায় সমালোচনা কৰিবই আৰু আপোনালোকৰ সপক্ষত যুক্তি দিবই মই যদি চামাপত্ন কৰিবলৈ কওঁ যে আপোনাৰ পক্ষৰ পৰা যে এইখিনি এইখিনি প্ৰসংগলৈ তপন গগৈ অনাগত সময়ত আগবাঢ়ি যাব মই যদি সাংসদ নিৰ্বাচিত হয় সংকল্প কি আমি বহুত কৰিম ক'লো কথা পাতিলোঁ কি হ'ল কি নহ'ল কোন সফল আছিল কোন বিফল আছিল যে এইখিনি এইখিনি কাম অনাগত পাঁচ বছৰত হ'ব পাঁচ বছৰৰ পিছত যদি আমি আকৌ এই অনুষ্ঠানটো আয়োজন কৰিম আপুনি মোক ক'ব পাৰিব বা আমাক ক'ব পাৰিব এইখিনি এইখিনি কাম হৈ গ'ল তাত ছয় জনগোষ্ঠীৰ জনজাতিকৰণো হ'ব পাৰে তাত অসম চুক্তিৰ ছয় নম্বৰ দফাও হ'ব পাৰে বান গৰাখহনীয়া সমস্যাও হ'ব পাৰে অন্যান্য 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 আপোনাৰ ভাষ্য আমি এইটো কথা দৃঢ়তাৰে ক'ব পাৰো যে তপন গগৈ ডাঙৰীয়া কাইলৈ নিৰ্বাচিত হোৱাৰ পিছত আমি বংশবাদৰ ৰাজনীতি নকৰো চাৰিশ জন এম পি আমি জিকাম আৰু সেই চাৰিশজনৰ পিছত শুই থকা শিয়াল কোন আৰু লগে আৰম্ভ কৰিব পাৰে হেমেন বৰ ডাঙৰীয়াৰ যিখিনি কথা হেমন্ত কলিতাই ক'লে সেই বিষয় লৈ আগবাঢ়ি যাব গৌৰৱ গগৈ শেষৰ বাৰু সকলো আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো প্ৰথমতে বাইদেউ এগৰাকীয়ে কৈছিলে যে মোদী ডাঙৰীয়া গাত দাগ নাই আৰু আপোনালোকৰ দলৰে যিকেইজন মানে আমাৰ অৰ্থনৈতিক মন্ত্ৰী ফাইনেন্স মিনিষ্টাৰ তেওঁৰ হাজবেণ্ড তেওঁ হৈছে বিজেপি দলৰ এম পি ডঃ সুব্ৰমণিয়াম স্বামী তেওঁক কৈছে যে পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ কেলেংকাৰী হৈছে ইলেক্টৰেল বন এই কথাটো মই তথ্য কৈছো দেই সুব্ৰমণিয়াম স্বামী মই সুব্ৰমণিয়াম স্বামী ফাইনেন্স মিনিষ্টাৰৰ হাজবেণ্ড নহয় মই কৈছো যে ডক্টৰ নিৰ্মলা সীতাৰমন যিজন হাজবেণ্ড তেওঁ স্বামী লিখে উপাধিত আৰু তেখেতে কৈছে কথাটো এক নম্বৰ এইটো এইটো হয় নে নহয় এইটো কওক এক মিনিট এক মিনিট এক মিনিট আৰু দ্বিতীয় কথা বাইদেউগৰাকীয়ে কৈছে যে দাগ নাই সেই দাগটো আছেনে নাই মই নাজানো এক নম্বৰ তাৰপিছতে তাৰ পিছৰ কথা আৰু গৌৰৱ গগৈ ডাঙৰ কিয় ভোট দিব লাগে মোৰ প্ৰশ্নটো যে গৌৰৱ গগৈ যদি জয়ী হয় অনাগত পাঁচ বছৰত কি পৰিকল্পনা আছে ডেফিনেটলি যদি কংগ্ৰেছৰ চৰকাৰ হয় প্ৰথম কেবিনেটত কা বাতিল হব কা বাতিল হব দ্বিতীয় কথা যিবিলাক ভেঞ্চাৰ স্কুল আছে অসমত এই ভেঞ্চাৰ স্কুলৰ সপক্ষে মাত মাতিব যিটো মজুৰি তপন গগৈ নে গৌৰৱ গগৈ সেয়া যোৰহাটবাসীয়ে কিন্তু সমস্যা জৰ্জৰ অসমখন বা সমস্যা জৰ্জৰ যোৰহাট সংসদীয় সমষ্টিৰ বা বিভিন্ন জাতীয় সমস্যাসমূহ সফল ৰূপত উত্থাপন কৰক সংসদত যোৰহাটৰ বাবে উপযুক্ত কোন গৌৰৱ গগৈ নে তপন গগৈ সেয়া সিদ্ধান্ত ল'ব ৰাইজে যোৰহাটৰ ৰাইজে যোৰহাট সংসদীয় সমষ্টি ৰাইজে সকলোকে ধন্যবাদ জনাইছো